নমস্কাৰ সকলোৱে, আমাৰ চাইণ্টিফিক টেম্পাৰমেণ্টৰ ইউটিউব চাইটলৈ স্বাগতম জনাইছোঁ। আমাৰ ভিডিঅ'বিলাক বহু আপোনাৰ ছাত্ৰ ছাত্ৰীৰ লগতে আপোনালোকে চাইছে বুলি গম পাইছোঁ। আজি মই একো ভিডিঅ' নবনাম বুলি ভাবিছিলোঁ, কিন্তু পঞ্চমাতলৈ মই ফুৰিবলৈ আহিছিলোঁ। ঠিক আছে, এটা দেখা যাওক, এটা আমি ভিডিঅ' এটা কৰি চাওঁ। ভিডিঅ'টো মানে এটা যাদু এটা কৰি চাওঁ। যাদুটো হৈছে গৰম তলৰ হাত সোমোৱাই দিওঁ, দেখা যাওক কি হয়। মই শুনা চোৱা চলিলোঁ, মই ফুৰিবলৈ আহিছিলোঁ নিয়মতে। ঠিক আছে, থওঁ। আমাৰ অঞ্চলমানে কিবা চাহ বনাবলৈ নে কি, আপোনালোকে গেছ জ্বলাই থৈছিলে, গেছ জ্বলি আছে, আচ্ছা পুৰা দৰৱ গৰৱে জ্বলি আছে, অঁ মিঠাতেল ৰেডি আছেই। আচ্ছা, এতিয়া এইটো গাড়ী চাফা গাড়ী নহয় অঞ্চল, চাফা চাফা ধুই থৈছে। আচ্ছা, এতিয়া আমি কি কৰিছোঁ, আমি মিঠাতেল ঢালি দিছোঁ। আপোনালোকে দেখিছে জুই জ্বলি আছে, তেল গৰম হৈ আছে, চাওক আপোনাৰ এতিয়া গোটেই তেলৰ বকুকনি আহিছে। এয়া চাওক, মই ইয়াত সোমাই দিছোঁ হাত, এয়া চাওক, এয়া চাওক সোমাই দিছোঁ হাত। এতিয়া চাওক কিমান আৱাজ, আপোনালোকে শব্দ শুনিছে, তেল পূৰা গৰম হৈছে, অকণমান চাগে পানী আছে, চাওক আপোনাৰ চাওক গুৰগুৰাই আছে, এয়া চাওক দেখিছে তেল কিমান আহিছে, চাওক এয়া চাওক আপোনালোকে চাওক দেখিছে আহিছে কেমান আহিছেনে, কাৰণ মানুহে বিচাৰ নকৰিব, ভাবিব ৰিপৰ্টাৰ চাই আহিছক, তেওঁ ধৰি লওক সেই ঠাণ্ডা তেলতে হাত সোমাইছে, এয়া দেখিছে গৰম তেল উতলি থকা তেল, এয়া চাওক কিমান উতলি আছে, দেখাইছে না ভালকৈ আহিছে নেকি, উতলি থকা তেল মই এয়া এই হাত সোমাই আছোঁ, এয়া মই হাত এনেকৈ কৰি আছোঁ, বুজিছেনে, গতিকে গৰম তেলত মই হাত সোমাই দিছোঁ, এয়া চাওক কিমান ধুনীয়াকৈ উতলি আছে, ঠিক আছে, উতলি থকা গৰম তেল মই হাত সোমাই দিছোঁ ইয়াত, এয়া চাওক হাত সামাই এনেকৈ ঘঁহিও দিছোঁ, এয়া চাওক এইটো সম্ভৱ নহয়, হাঁ গতিকে এই এইটো এটা সাধাৰণ কথা এটা, গতিকে এই হাত সোমাই দিছোঁ, এয়া চাওক এয়া হৈছে গৰম তেলত আমি হাত সোমোৱাই দিব পাৰোঁ, হাত সোমোৱাই দিছোঁ এয়া, মই আপোনালোকে হাত দেখিছোঁ এয়া সোমাইছোঁ, এয়া চাওক তেল মোৰ লাগি আছে, এয়া এয়া চাওক হাত সোমাই দিছোঁ, তেল লাগি আছে, নহ'লে গৰম এই চাওক বৰবৰাই থকা এই গৰম তেলত হাত সোমাইলে হাতে চেলাই গ'ল, মোৰ কোনো এচাল কোনো কিনো ইয়াত একো নাই, কোনো মই এইবোৰ গ্ল'ভছ কিনা নাই, একো কিনা নাই, আপোনালোকে দেখিছে এয়া চাওক এই গৰম তেলত মই হাত সোমাই দিছোঁ, আপোনাৰ মোৰ হাতৰ একো হোৱা নাই, এইটো যাদু মেজিক বা কিবা কোনোবাই ক'ব পাৰে, এয়া চাওক বকাই আছে মই সোমাইছোঁ, আপোনালোকে দেখিছোঁ হয়নে, এয়া দেখিছোঁ এয়া হাত সোমাই, আৰু এটা পকৰি বনোৱা আপোনালোকে ভিডিঅ' দেখিছিলে, কিন্তু পকৰি বনোৱা ভিডিঅ'তে পকৰিটো দিওঁ মই ধৰি পেলাই লৈ আনো, হয়নে, পকৰিটো বনাওঁ ধৰি ধৰি পেলাই মই লৈ আনো, লৈ আনি কিনে এনেই এতিয়া কি কৈছোঁ, এতিয়া মই ডাইৰেক্ট সোমাই দিছোঁ, এয়া এয়া সোমাই হেৰি কৰি দিছোঁ, হাত লাগি আছে, তেতিয়া আপোনাৰ ভাবিছোঁ চাই ওপৰৰ পৰা পকৰিটো দিছে, ওপৰৰ পৰা ধৰি পেলাই লৈ আনিছে, আৰু তাত কথাটো কি আছিলে, মই হাতত কি লগাইছিলোঁ যে আমাৰ মিঠাতেল, হয়নে, আমি কি আছিলোঁ যে ঠাণ্ডা মিঠাতেল লগাই লৈছিলোঁ, ঠাণ্ডা মিঠাতেল সোমাই লৈ পেলাই পকৰিটো ধৰোঁ, ঠাণ্ডা মিঠাতেল সোমাই পেলাই পকৰিটো ধৰোঁ, তাৰ জলনোচনা কথা আছে যে ঠাণ্ডা মিঠাতেল কি ঠাণ্ডা, এইখিনি গৰম মিঠাতেল, গতিকে ছাৰৰ হাতত দিয়া নাই, কিন্তু এতিয়া কি হ'লে, এয়া চাওক মই ধৰি আছোঁ মিঠাতেলখিনি হেৰি হোৱা নাই, গতিকে এতিয়া মই দেখুৱালোঁ, আপুনি লিখি আছে যে মোৰ হাত জ্বলা নাই, চাওক ভালকৈ চাওক, এয়া লাইটৰ পোহৰত আপোনাৰ চাব পাৰে, হাতত একো নাই, কোনো ৰঙাও পৰা নাই মোৰ হাতটো, গতিকে গৰম মিঠাতেলৰ ভিতৰত বকুকা থকা মিঠাতেলৰ ভিতৰত হাতটো ভৰালোঁ, তে ইয়াৰ মোৰ কোনো মোৰ তন্ত্ৰ মন্ত্ৰ নহয়, মই এজন শিক্ষক, আৰু মই বাৰে বাৰে কৈ আছোঁ যে কি কোনো বেজ বেজালি তন্ত্ৰ মন্ত্ৰ এইবিলাক একো নাই, আমি চেণ্টেমিক টেম্পাৰমেণ্টে চাইতে কিয় এইবিলাক ভিডিঅ' বনাইছে, কি দৰকাৰ পৰিছে এয়া কৰিবৰ কাৰণে, এটাই এটা উদ্দেশ্য, সেই উদ্দেশ্যটো হৈছে আমাৰ মনৰ মাজত থকা যে অকণমান ভয় যে নাই এইজন বাবা এইজন মানুহে কেনেকৈ গৰম তেলত দিব, আপোনালোকে দেখিছে ভিডিঅ'ত দেখিছে ভালকৈ দেখিছেনে, তাৰ ভিডিঅ'ত ইমান বকবকাই থকা তেলত হাত সোমাব কোনে পাৰিব, তেওঁ হয় কিবা এটা তেওঁ শক্তি আছে সেইকাৰণে পাৰিছে, তেখেতে সেইকাৰণে মই এজন সাধাৰণ শিক্ষক এজনে মই সোমোৱাই দেখুৱাই দিলোঁ আপোনালোকক, যাতে এইবিলাকৰ প্ৰতি আপোনালোকে নিজৰ মাজত কিবা ভক্তিভাৱ আছে কিবা আছে সেইটো পিছৰ কথা, কিন্তু এই যে মানুহৰ মনবিলাক যাতে এনেকুৱা দুৰ্বল হৈ পেলাই কিবা এটা বস্তুত বিশ্বাস কৰি মানে নিজৰ সংসাৰখন নিজৰ সমাজখন নিজৰ ঘৰখন ভংগ কৰিব নালাগে,
এনেকৈ কলাই গাঁৱৰ যিটো ঘটনা ঘটি গ'ল, কাৰোবাক বিশ্বাস কৰি কিবা অলৌকিক কিবা সম্পত্তি পাব বুলি গোটেই ঘৰ চোৱা ভাঙি নিজে ধ্বংস কৰি গ'ল এজন শিক্ষিত মানুহ, বিজ্ঞানৰ শিক্ষক নিজে MBA কৰা ল'ৰা এজন চেচ হৈ গ'ল, চাকৰি এটা পোৱাৰ লোভত গৈ পেলাই তেওঁলোকে অলৌকিক শক্তি কৰে। গতিকে সেইটো নহ'ব, এইটো অনুৰোধ কৰিছোঁ আৰু আমি নৱপ্ৰজন্মৰ কাৰণে এইবিলাক বস্তু কৰি আছোঁ, কাৰণ এয়া কৰি আমাৰ চখ নাই। এইটো কৰি কি লাভ হ'ব? এটা লাভ হ'ব, সমাজখনত উঠি অহা নৱপ্ৰজন্মই এইবিলাক ভুৱা বস্তু দেখিলে ক'ব যে অ' এইটো এনেকুৱা এনেকুৱা হ'ব পাৰে। এতিয়া বৈজ্ঞানিক দৃষ্টিভংগী বৈজ্ঞানিক মানসিকতা সেইটো থাকে থাকিব লাগে যে দেখা বস্তুটো কেতিয়াবা সঁচা নহ'বও পাৰে। সেই তাৰে প্ৰমাণ সেইটো যে মিঠাতেলৰ বক বকেত তলিত উঠি থকা বস্তুটোত এজন এজন শিক্ষকে হাত সুমুৱাই দিছে, এজন বেলেগ হাত সুমুৱাই দিলে নজ্বলে, তাৰ কাৰণটো কি? এটা বৈজ্ঞানিক ব্যাখ্যা এটা আছে। ব্যাখ্যা এতিয়া কৰোঁ নে পিছত কৰিব লাগিব? তেতিয়াহ'লে মই এতিয়াই কৰিলোঁ, মোৰ ষ্টুডেণ্টে কৈছে। এতিয়া কথাটো হ'ল যে এই কেৰাহীটোৰ তলত পকৰি বনোৱাটো বেলেগ আছিলে, মই কৈছোঁ যে মই কেঁচা মিঠাতেল লগত হাতত লগাই থওঁ, তাৰ কেঁচা মিঠাতেলৰ জলনিষ্ঠতা বেলেগ, ইয়াৰ বেলেগ, গতিকে মোৰ নুপৰে। কিন্তু মইতো হাতত পূৰা ডাইৰেক্ট সোমোৱাই দিছোঁ মিঠাতেল, আপোনালোকে দেখিছে হাতত লাগি আছে, মোৰ নাই পূৰা। মই কি কৈছিলোঁ, কেৰাহীটোৰ তলত মই নেমু, এয়া চাওক, কেৰাহীটোৰ তলত মই নেমু কাটি নেমু কাটি পেলাই তাৰ ৰসটো দি দিছিলোঁ। ৰসটো কেৰাহীটো সদায় দহ হ'ব লাগিব, সেইটো মন কৰিব লাগিব। কেৰাহী তলত মই সেই নেমু কাটি নেমু ৰস দি দিছিলোঁ। দিয়াৰ পিছত সেই নেমু ৰস চাব লাগিব যদি আমাৰ পৃষ্ঠটো তলত কেৰাহী তলত যদি বেছি বহল হয় অকণমান নেমু ৰস অলপ সৰহকৈ দিব, কম হ'লে কমকৈ দিলে, অলপ নেমু ৰসটো দিলেই হ'ল। তাৰপিছত এতিয়া তাৰ ওপৰত মই কি কৈছিলোঁ, মিঠাতেল দিছিলোঁ আপোনালোকৰ চকুৰ আগত, মানে কেৰাহীটোত মানে প্ৰথমত নেমু ৰস আছিলে, তাৰপিছত মিঠাতেল দিলোঁ। যে গৰম যেতিয়া হিট পৰিলে প্ৰথমতে কি আছিলে, নেমু ৰসখিনি। নেমু ৰসৰ আমি জানো যে নেমু ৰসৰ আমাৰ যিটো হৈছে যে যিটো বইলিং টেম্পাৰেচাৰ বা জলন উষ্ণতা বা বাষ্পীভৱন বস্তু পইণ্ট জানা, তো সেইটো বস্তু কি কম কাতকৈ মিঠাতেলতকৈ। গতিকে ফটককৈ যেতিয়া হিটটো প্ৰথমতে কাৰ লাগিলে, তলত কি আছিল, নেমু ৰস। নেমু ৰসখিনি গৰম হোৱাৰ লগে লগে কি হ'ল, সি গৰম হ'ল, গৰম হ'লে বাষ্প হ'ল, বাষ্প হ'লে ক'লৈ আহিব, বাহিৰলৈ আহিব, ওপৰলৈ আহিব, কাৰণ বাষ্পী বাষ্পবিলাক কি হয় তাৰ কি পাতল হয়, ওপৰলৈ আহিলে কি হ'ল, সি বুৰবনি কাটিছে। আপোনালোকে ভাবিছে মিঠাতেলটো গৰম হৈ বুৰবনি কাটিছে, কিন্তু নহয়, সেই নেমু ৰসখিনি গৰম হৈ পেলাই সেই বুৰবনিটো বাহিৰলৈ ওলাব বিচাৰিছে, ওলাব বিচৰাৰ কাৰণে কি হ'ল, বুৰবনি কাটি বাহিৰলৈ আহিছে। আৰু অহাৰ কাৰণে কি হ'ল, গোটেই মিঠাতেলখিনি বুৰবৰি আছে, কিন্তু নিয়মমতে সেই মিঠাতেলখিনি গৰম হোৱা নাই, কাৰণ মিঠাতেলখিনি গৰম হ'বলৈ অলপ সময় লাগিব। আৰু মিঠালে ইমানখিনি যদি বুৰবৰি থাকে, সেই বুৰবনিৰ ওচৰতে আমি হাতটো কেতিয়াও সোমাব নোৱাৰে, চাল পুৰি চেচ হৈ যাব, মানে গতিকে প্ৰথমতে কিহৰ কাৰণে বুৰবনি হ'ল, কিহৰ কাৰণে উতলি আছে তেলখিনি, সেই নেমু ৰসখিনি তলত থকা নেমু ৰসখিনি গৰম হোৱাৰ কাৰণে তাৰ বাষ্পীভৱন ঘটি যিখিনি ওপৰলৈ আহিব, সেই ওপৰলৈ অহাখিনিয়ে বুৰবনি তুলি আছিলে। সেই তুলি থাকে মানে মিঠাতেলখিনি গৰম হোৱা নাই, সেইকাৰণে মই ধুনীয়াকৈ হাত সোমাই পেলাই দেখাই আছোঁ মোৰ হাত পোৱা নাই বুলি কৈছোঁ। এতিয়া আপোনালোকে ভাবিছে এইটো কি ডাঙৰ কথা, কিন্তু সেই সৰু কথাটোকে জানিবৰ কাৰণে আমি নিজৰ দৃষ্টিভংগী নলগাওঁ, যে যিবিলাক গাঁৱত বেজ বেজালি তন্ত্ৰ মন্ত্ৰ কৰি থকা মানুহবিলাকৰ ক্ষেত্ৰত সেই তেনেকুৱা দৃষ্টিভংগী লগাব লাগে, কিয় সি পাৰিছে, কাৰণ সাধাৰণ মানুহে কামটো নোৱাৰে, কিয় পাৰিছে, তাৰ দৃষ্টিভংগী লগাবৰ কাৰণেহে আমি চাইণ্টিফিক টেম্পাৰামেণ্টত এইবিলাক বস্তু দেখুৱাই আছোঁ। কোনো আমাৰ বেলেগ ধৰণৰ আমাৰ কোনো উদ্দেশ্য নাই, আমাৰ উদ্দেশ্য হৈছে সজাগ হ'বলৈ, জাগ্ৰত হ'বলৈ, নিজৰ বৈজ্ঞানিক দৃষ্টিভংগী দেখুৱাবৰ কাৰণে। ইয়াকে ক'লোঁ, শ্বেয়াৰ ছাবস্ক্ৰাইব এইকাৰণে কৰিব যাতে সমাজৰ প্ৰতি শ্ৰেণীৰ মানুহে এই বিষয়ে ভিডিঅ'লৈ চাওক, সকলোৰে হাতে হাতে আজিকালি এণ্ড্ৰইড মোবাইল বা ভাল মোবাইল থাকে, যাতে চাই পেলাই তেওঁলোকো সজাগ হওক, আৰু এইবিলাক ভুৱা যিবিলাক আমাৰ গাঁৱে গাঁৱে এতিয়াও চলি আছে সেইবিলাক যাতে আমাৰ আঁতৰ কৰিব পাৰি, তাকে অনুৰোধ থাকিল। ধন্যবাদ।